মইতো মনে মনে বিয়াৰ বাবে সাজু হৈয়ে আছো কালুদা। তেতিয়াহ'লে শুনজনী, ইমান দিন ধৈৰ্য ধৰিলা যেতিয়া আৰু কিছুদিন ধৈৰ্য ধৰা। সঁচাই নে কালুদা? অঁ শুনজনী, তই মোক ইমান বয়া পোৱা না, তোক ভাল পাব লগা তই কি কাম কৰছা? কওচোন, মই কি কৰিলি তই ভাল পা? তোৰ লগত মোৰ বহুত কথা আছে। কি কথা আছে? ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।